তাৰপাছত এঘণ্টা ধৰি চম্পাই যিখিনি কথা ক'লে সি চম্পাৰ কথা নহয় তাইৰ সাঁথৰো নহয় মোৰ কথা নহয় গৌৰীৰ বিষয়েও নহয় সি এক অভিনৱ উপায়েৰে শত্ৰু হাবাতত ভাণ্ড পাতি শত্ৰুৰ পুৰা তলটো বিচ্ছিন্ন কৰি দুৰ্বল অকৰ্মণ্য কৰি দিয়াৰ অপূৰ্ব কৌশল মোৰ পিঠিত আঙুলিৰে আঁকি আঁকি চম্পাই মোক বুজাই দিলে আলিটোৰ প্ৰতিটো পাকত ঠেক ঠাই চাই চাই দুটা চাৰিটা ডাঙৰ খাল খান্দি কৌশলেৰে খালবোৰৰ ওপৰত কৃত্ৰিম চাং বান্ধি মাটিৰে ঢাকি এনেভাৱে ৰাখিব লাগিব যাতে শত্ৰুৰ চকুত সি ধৰা নপৰে আৰু ওপৰদি পাৰ হৈ গ'লেও একো বুজিব নোৱাৰে চাংবোৰ দীঘল দীঘল পঘাৰে সৈতে বন্ধ থাকিব আৰু তাক হাবিৰ মাজে মাজে লুকাই একেবাৰে পৰ্বতৰ টিঙলিকেনি গছত বান্ধি থোৱা হ'ব প্ৰতিখন চাঙৰ প্ৰায় পোনে পোনে দুয়োপাৰেৰে ওখ গঁড়াৰ ওপৰত ডাঙৰ ডাঙৰ শিল সাজু কৰি থ'ব লাগিব চম্পাক শেষ কৰিবলৈ নিদি অতি বুদ্ধিমানৰ দৰেই ক'লোঁ তোৰ কথা মই বুজিছোঁ চম্পাক কিন্তু দুটা বা চাৰিটা শাল সান্দি আৰু ওপৰৰ পৰা শিল পেলাই পেলাই কেইটা শত্ৰুক বধ কৰিব পাৰিবি মোক বাধালি চম্পাই ক'লে প্ৰথমে শুনি চোৱাচোন মই কি ক'ব খুজিছোঁ তুমি এই বুদ্ধি লৈ যুঁজ কৰিবলৈ যাব খুজিছা নহয় শুনা খাল আর শিলবুর প্রকৃত উদ্দেশ্য মানুহ মরা নহয় অবশ্যই তাত যদি মরিও থাকে আমারই লাভ আসল কথা হয়েছে শত্রু যেটা আমার গড়ার ফালে আগবাড়ি আহিব যে আমি বাধা নিদ ধরা যিখিনি শত্রুক আমার সৈন্য হেলারঙে বধ করব পড়ি ঠিক সিমানখিনি শত্রুর অংশ এটাক আমি পার হয়ে দিয়েই তৎক্ষণাৎ যখন শেষ সাং তার পহা কেডাল উপর কাটি পেলাম সাঙের সুতরাং খালত মৰে মৰিল কিন্তু খালটোৰ প্রকৃত উদ্দেশ্য হয়েছে তারারাই শত্রুর পুরা দলটুক আমি দুভাগ কৰি পেলাম শিলবোৰৰ প্ৰয়োজন এইকাৰণেই হ'ব যদি সন্মুখৰ অংশটোৰ লগত খালৰ সিপাৰে থকা অংশটোৰ আকৌ যোগ হ'বৰ চেষ্টা কৰেহি আমি দুয়োটাৰে মাজত শিলবোৰ বগৰাই বাধা দিব পাৰিম আৰু লগে লগে শিলবোৰেই বাটটো ভেটা দিয়া হৈ পৰিব এতিয়া পাৰ হৈ অহা শত্ৰুৰ অংশটো আৰু কোনোফালেই পেলাবোৰ পলাবলৈ সুবিধা নাপাব সিহঁতৰ সন্মুখত থাকিব আমাৰ গড় দুয়ো দাঁতিয়ে ওখ গঁৰা পাছফালে খাল আৰু যাব ক'লৈ মুহূৰ্ততে আমাৰ দুগুণ সৈন্যই সিহঁতক ধ্বংস কৰি পেলাব পাৰিব আলি অগুয়া পকুয়া হওয়া দূরই বা বর টপ লাগিও শত্রুয়ে আমাকে একু করব ইফালে খালর সিপারে শিল পেলায় সিহত মারিম এনেক প্রতিং ভাঙি ভাঙি গড় কিমান শত্রুক আমি ধ্বংস পারিম ভাবি চা মই মুখে রাখি মাতিব এই অতি সাধারণ সহজ খাদ্য যে ইমান অমূল্য হব হবেনে ভবাও নাছিল চম্পার তীক্ষ্ণ বুদ্ধের ওসর হার মানিল মোর কর্তব্যর কথা সোঁয়ায় বকুলপুরলে আুজিছিল এতিয়া ভাবি লাজ লাগিছে এনে এটা সময় উপযোগী অপূর্ব কৌশল হাজার চেষ্টা করেও উলিয়াবর ধৈর্য মূল নহলেন পৰা উত্তর না চম্পাই আকৌ সুধিলে কি দাদা বুদ্ধিটো বেয়া হব বেয়া হব হাতত থাকা দিন কেটাই চাই চম্পার এই আবিষ্কার অমূল্য মুগ্ধ হয়ে গলু মুখে উত্তৰ নিদি নিঃশব্দেই ঘোড়াজনী রখায় সম্পাক বুকুর মাজলৈ টানি ললো। চম্পাই আচরিত হয়ে খন্তেক মোর মুখলে চাই পাঁচ মুহূৰ্তত মোৰ এই উচাহটোক দহটোৰ মতে অপমান কৰি লৰালৰিকৈ এবাৰ কপালেৰে মোৰ ওঠ দুটা স্পৰ্শ কৰি লাহেকৈ হাঁহিলে বছ হ'ব দাদা জানাই নহয় ভাতৃত্বৰ দাবীৰ এই শেষ সীমা আৰু মই ইয়াৰ যোগ্য হয়নে নহয় তাকো আজিলৈকে শ্ৰীমন্ত ভগৱানে বিচাৰ কৰি চম্পাৰ কথা কাণত নোসোমাল গ্ৰাহ্য কৰিবৰ অৱসৰ নাই তাইৰ কৌশলটোৱেই কেৱল মূৰত ঘূৰিছে চম্পা আজি যদি তই মোৰ ভনী নহৈ ভাই হ'লিহেঁতেন তোক আমি আমাৰ সেনাপতি পাতি তোৰ ওচৰত অৱনত মস্তকে আদেশৰ প্ৰতিক্ষা কৰিবলৈকো অলপো লাজ নাপালোহেঁতেন হয় নেকি ক'ব নোৱাৰোঁ মই সেনাপতি হোৱা হ'লে তোমালোকৰনো কিমান সুবিধা হ'লহেঁতেন কিন্তু মই পুৰুষ হোৱা হ'লে তোমাৰেই যে সকলোতকৈ বেছি অসুবিধা হ'ব অসুবিধাৰ কাৰণ কাৰণ গৌৰী আজি ডেৰ বছৰে তুমি যি কৰিব নোৱাৰিলা মই ডেৰ মাহৰ ভিতৰতে তাকে কৰি ল'লোহেঁতেন তৰুণ চম্পাৰ ওচৰত তরুণী গৌরী নিজর দম্ভ অহংকার মান অভিমান মটির পানীত উটাই তার তারপর মিলনের মধুর গুঞ্জবন রচনা করব তৎ না পালেহে তাই কথা ভূক্ষেপ নক সুধিল আর চম্পা তয় গৌরীক ভাল পাও কৃত্রিম গাম্ভীর্যয়েরী চম্পাই এইবার কলে কিন্তু মাঝে মাঝে পদমর্যাদার দম্ভ দেখালে মোর বর খং উঠে বোধ করু গৌরী গৌরী নামাটি যিদিনা ন বৌ সম্বন্ধ ধৰি মাতিবলৈ পাম সেইদিনাৰ পৰাই সম্পূৰ্ণৰূপে গৌৰীক ভাল পাবলৈ আৰম্ভ কৰিম এতিয়া অনুগ্ৰহ কৰি হাত দুখন আঁতৰাই নিয়াচোন যদি নিজৰ ভাল বিচাৰিছা এনে অৱস্থাত গৌৰীয়ে আমাক দেখিলে নিৰ্ঘাত আৰু ডেৰ বছৰলৈ তোমাৰ আশা পিছুৱাই যাব তেনেহ'লে তোমাৰ এই উচাস যিমানেই নিৰ্মল যিমানেই পবিত্ৰ নহওক পাহৰিলা মন্দিৰৰ সন্মুখত আমালৈ কেনেকৈ চাইছিল নাই পাহৰা চম্পাকমুক্ত কৰি ঘূৰি বহিলোঁ ভাল কথা দেখিছোঁ সুমতি হৈছে দুৰ্মতি সন্দেহ কৰিছিলোৱেই নেকি কৰিব পৰা হ'লে সুখী হ'লোঁহেতেন কিন্তু মনৰ কথা কৈছিলোঁ নহয় তাৰ ওপৰত বিধাতাৰো হাত নাই মুখেৰে নামাতি যাবলৈ আৰম্ভ কৰিছোঁ বকুলপুৰলৈ আৰু অলপ বাট আছে চম্পাৰ কৌশলটোৰ কথা যিমানেই ভাবি গৈছোঁ সিমানেই আশা হৈছে শত্ৰুক জব্দ কৰিবলৈ ই অতিমাত্ৰাই কাৰ্যকৰী হ'ব চম্পাই মোৰ পিঠিত মূৰটো থৈ মনে মনে পৰি আছে কিনো ভাবিছে তাই জানে বহুত সময়লৈ মাত বোল নকৰাত সুধিলোঁ চম্পা খুলি নেকি নাই খোৱা দাদা তেন্তে কি ভাবিছ ভাবিছোঁ আমাৰ কৈশোৰৰ দিনবোৰৰ কথা সেই দিনবোৰ যদি আকৌ ঘূৰি আহিলহেঁতেন ঠিক এনেকৈ সদায় ঘূৰাত উঠি কিমান ঘূৰি ফুৰিছিলোঁ তোমাৰ মনত আছে লাহেকৈ উত্তৰ দিলোঁ আছে কিন্তু আজি ঠিক তেনেকুৱা লগা নাই কিয় চম্পাৰ ভাৱৰ গতিটো ঘূৰাবৰ কাৰণে ক'লোঁ বোধকৰোঁ আজি আমাৰ সন্মুখত বিপদ দিশেই তেনে লগা নাই চম্পাই মুখেৰে নামাতি মাথো অলপ হাঁহিলে চম্পাক নুবুজিলেও তাইৰ সেই হাঁহিটোক মই খুব ভালকৈয়ে বুজোঁ ঘৰৰ পদূলি মূৰ যেতিয়া আমি পাওঁহি তেতিয়া দুপৰ নিশা কিন্তু ইমান নিশাও জপনা মুখত মা আৰু বকুলীক থিয় হৈ থকা দেখি অতিমাত্ৰাই আচৰিত হ'লোঁ চম্পাক নমাই দিয়াৰ লগে লগেই মায়ে আহি তাইৰ হাতত ধৰিলেহি আহ চম্পা তহঁতে বহুত পলম কৰিলি তথাপি ভগৱানক কোটি কোটিবাৰ সেৱা মায়ে আমাক দুয়োকে দুহাতে ধৰি ঘৰৰ ভিতৰলৈ খোজ ল'লে বুজিলোঁ আমাক সুস্থ দেখি আনন্দত মাৰ মুখৰ মাতো কমি গৈছে অলপ সময়ৰ ভিতৰতে আমাৰ বিপদৰ কথা গোটেই বকুলপুৰতে ৰাষ্ট্ৰ হৈ পৰিল আমাক ভালেৰে ঘূৰি অহা দেখি যেনেকৈ মাৰ আনন্দত মুখৰ মাত ধৰিছিল এতিয়া দুৰ্ভাৱনাত তেনেকৈয়ে মুখৰ মাতো নাইকিয়া হ'ল কথাটো শুনিয়েই যি গোঁসাই ঘৰত সোমাইছে আৰু উলোৱা নাই সুবিধাই পালোঁ বাকী নিশাটো নুশুই তিলক আৰু মতিক লগত লৈ মই চম্পা আৰু মোমাইদেৱে মিলি আমাৰ সকলো আয়োজন ৰাতিৰ ভিতৰতে শেষ কৰি পুৱতি নিশাই বৰটোপ আৰু অস্ত্ৰ শস্ত্ৰলৈ সকলো ডেকাকৈ কমল নগৰলৈ ৰাওনা হ'বলৈ গৈ মাৰ ওচৰত বিদায় ল'বলৈ গ'লোঁ বোধ কৰোঁ যুদ্ধ শেষ নোহোৱালৈকে আৰু বকুলপুৰলৈ উভতি অহাৰ আশা নাই দেখিলোঁ গোসাঁইঘৰৰ দুৱাৰৰ ভিতৰৰ ফালৰ পৰা বন্ধ দুৱাৰমান মাক মাতেও কোনো উত্তৰ নোপোৱাত ব্যগ্ৰ হৈ দুৱাৰত ঢকিয়াই চিঞৰিলোঁ মা মা দুৱাৰ খল কিছু সময়ৰ পাছত দুৱাৰ খুলি মায়ে আগত দেখা দিলেহি মাৰ মুখলৈ চাই দেখিলোঁ চকু দুটা জবা ফুলৰ দৰে ৰঙা বোধ কৰোঁ গোটেই নিশাটো থাপনাৰ সন্মুখত পৰিমায়ে কান্দিছে মোৰ ফালে চকু পৰাৰ লগে লগেই এবাৰ কঁপি উঠিল মোৰ গাত সম্পূৰ্ণ যুঁজৰ সাঁজ কঁকালৰ এফালে তৰোৱাল আন দাঁতিয়ে মোৰ সেই হাতীডাঁতৰ নালৰ সৰু চুৰিখন এহালে ঢাল মূৰত টানকৈ বন্ধা পাত ভৰিত হাতত ঘৰিয়ালৰ ছালৰ বৰ্ম এই সাজেৰে কোনো কালেই মাৰ সন্মুখলৈ অহাই নাই আৰু আহিবৰো প্ৰয়োজন কোনো কালেই হোৱা নাছিল আজি হৈছে মোৰ যাবৰ সময় হ'ল মা আশীৰ্বাদ ল'বলৈ মাৰ আগত আঁঠু ল'লোঁ ভাবিছিলোঁ মায়ে আকৌ কান্দি পেলাব কিন্তু মাৰ মুখৰ অলপো ভাৱান্তৰ নহ'ল কান্দিলে মাৰ কাষত থকা বকুলীয়ে বকুলীয়ে মাৰ সমবয়সীয়া মাৰ বান্দি এই বকুলীয়ে মোকে চম্পাকে সৰুৰে পৰা বকুচাত পিঠিত তুলি ডাঙৰ দীঘল কৰিছে বকুলি বাই মাৰ মৰম লৈ মাৰ দৰেই তই আমাক ডাঙৰ দীঘল কৰিলি আজি কান্দিলি যে আমাৰেই অমংগল চাওঁ চকুলো মচি পেলা নাই নাই মই কন্দা নাই শুন তৎক্ষণাত ৰিহাৰ আগেৰে বকুলীয়ে চকুলো মচিলে মায়ে মুখেৰে একো নামাতিলে মাথো লাহে লাহে মোৰ মূৰত হাতখন থৈ মনে মনে ভগৱানৰ ওচৰত কি প্ৰাৰ্থনা কৰিলে তাক ভগৱানেই জানে নিজৰ অতি চেনেহৰ তিনিটা সম্পদ মই মোমাইদেউ আৰু কমল নগৰক একেলগতে হেৰুৱাৰ দুৰ্ভাৱনাই মাক মুখ স্তব্ধ কৰি পেলাইছে কি অসীম শক্তিৰ যে মায়ে নিজক এতিয়ালৈকে সংযত ৰাখিছে তাক মই বুজিছোঁ মুখখন টেক অপেক্ষা কৰিবলৈ কৈ মা বৰ ঘৰৰ ভিতৰলৈ সোমাই গ'ল আৰু অলপ পাছতে ৰূপৰ খাপেৰে সৈতে তৰুৱাল এখন আনি মোৰ হাতত তুলি দিলে হো ধৰ এইখন এইখন দেউতাৰৰ আছিল ইয়াৰ সন্মান ৰাখিবি হাজাৰ চেষ্টা কৰিও মোৰ মুখলৈ চাই মায়ে কথাকেইটা ক'ব নোৱাৰিলে হয়তো নিজক আৰু বিশ্বাস কৰিব পৰা নাই কলামেঘে ঢাকি থোৱা বাৰিষাৰ আকাশখনৰ নিচিনাই মাৰ মুখখনত এতিয়াও প্ৰতিজ্ঞা মোৰ সন্মুখত মায়ে নাকান্দে অন্ততঃ মই চকুৰ আঁৰ নোহোৱালৈকে নিজক সংযত ৰাখিব তাৰ পাছত দুই হাত মেলি তৰোৱালখন লৈ এবাৰ কপালত স্পৰ্শ কৰি মোৰ নিজৰখন ঠাইত বান্ধি ল'লোঁ তাৰ পাছত নিস্তব্ধাৰ মাজতেই যাবলৈ ঘূৰি দেখোঁ সন্মুখত চম্পা তাই হাঁহি ক'লে ৰ'বাচোন দাদা অলপ থিয় হোৱা এবাৰ ভালকৈ তোমাক চাই লওঁ শিল্পীৰ চকুৰে ভৰিৰ পৰা মূৰলৈকে তাই মোক এবাৰ চাই ল'লে বাহ সঁচাই দাদা এই বেশত তোমাক আজি দেখিবলৈ যে কি সুন্দৰ হৈছে এৰা সেয়েহে তোমালোকৰ প্ৰকৃত বেগ নহয়নে জেঠাইদেউ এটা উদ্দেশ্য লৈ হয়তো চম্পাই কথাটো কৈছিল কিন্তু মায়ে কৰুণভাৱে হাঁহিলে তইও মোক সান্তনা দিয় চম্পা লাজ পাই চম্পাই মাৰ ওচৰ চাপি গৈ মাক সেৱা কৰিলে অবাবতে বকুলিৰ হাতত ধৰি গালত এটা চুমা খাই ঘূৰি মোক ক'লে তুমি যোৱা দাদা তিলক আৰু মতি তোমালৈ ৰৈ আছে মই আৰু মোমাইদেৱে লগৰ ছোৱালীবোৰক লৈ অলপ পাছতে ৰাওনা হ'ম আৰু তোমাৰ প্ৰয়োজনীয় সকলো বস্তু মই লগত লৈ যাম যোৱা আৰু দেৰি নকৰিবা মাৰ ওচৰত বিদায় লোৱা এই মুহূৰ্তটোৰ কাৰণে পেটে পেটে ভয় কৰিছিলোঁ কৌশলেৰে চম্পাই তাক অতি সহজ কৰি দিয়াত নিশ্চিন্ত হৈও ৰাওনা হ'লোঁ মোৰ ওচৰলৈ অহা চম্পা দূৰৈৰ পৰা ঘূৰি চাই দেখোঁ মায়ে চম্পাক বুকুৰ মাজত খাবটি ধৰিছে চম্পা মাৰ নিজৰ যি নহয় আনকি ওচৰৰ সম্বন্ধীয়াও নহয় তথাপি কোনো মাকে জীয়েকক এনেদৰে ভাল পাব পাৰে বুলি নধৰিলে কোনো জীয়েকেও হয়তো মাকক চম্পাৰ দৰে ভাল পাব ভক্তি কৰিব নাজানিলে আজি মায়ে বুজিছে চম্পায়ো হয়তো বুজিছে যদি যদি মই যুঁজৰ পৰা আৰু কেতিয়াও ঘূৰি নাহোঁ তেনেহ'লে মাৰ সংসাৰত মোৰ শূন্য ঠাই পূৰাব লাগিব চম্পাই তাৰ ঠিক দুঘণ্টা পাছত মই খেল মাতিম ৰাতিৰ ভিতৰতে গড় বন্ধা কাম বহুতখিনি আগবাঢ়িছে খন্তেক পাছতে চম্পাৰ কৌশলটোৰ কথাও কাৰো জানিবলৈ বাকী নাথাকিল লক্ষ্মীনাৰায়ণ অশোক আৰু মই তিনিও তাকেই আৰু অলপ উন্নত কৰি চাৰি পাঁচ খদে কাকদিহা দি সেই মুহূৰ্তৰ পৰাই কামত লগাই দিলোঁ